Namaskar. So all the inhabitants of specially Bongaigaon and entire Lower Assam, all of you know that uh, Sarathi Social Service Group, they are doing tremendous job for the society continuously, and this time also on the occasion of birth anniversary of Kobi Guru Rabindranath Tagore, we are going to organize one of the drawing competition. And regarding all the details, uh, our president Mr. Prasant Das will definitely tell all the things. এণ্ড আই ৰিকুৱেষ্ট অল দ্য ইনহেবিটেন্ট আপোনালোক সকলোৱে আহক আপোনালোকৰ ল'ৰা ছোৱালী ফ্ৰম ক্লাছ জিৰ' টু দ্য হায়াৰ লেভেল এভৰিবডি কেন পাৰ্টিচিপেট এণ্ড ৰিকুৱেষ্ট অল অফ ইউ কাইণ্ডলি টু কাম এণ্ড জইন ইন দিছ ড্ৰয়িং কম্পিটিশ্যন এগেন টু জইন দিছ কম্পিটিশ্যন দেৰ আৰ চাৰ্টেইন নাম্বাৰছ এই নাম্বাৰকেইটা মই গাই দিছোঁ নাইন ওৱান জিৰ' ওৱান ফাইভ এইট জিৰ' ছেভেন থ্ৰী ছিক্স ডাবল এইট ছিক্স ছেভেন টু ছিক্স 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 জিৰ' থ্ৰী আৰু এটা নাম্বাৰ হ'ল নাইন ফ'ৰ থ্ৰী ফাইভ টু ফ'ৰ থ্ৰী ছিক্স টু জিৰ' শেষত সকলোকে অনুৰোধ কৰিম এই অনুষ্ঠানত আপোনালোকৰ ল'ৰা ছোৱালী শিক্ষাৰ্থীসকলক যাতে আগভাগ ল'বলৈ প্ৰেৰণা যোগায় ধন্যবাদ থেংক ইউ নমস্কাৰ ল'ব আমি চাৰথি ছ'চেল ছাৰ্ভিচ গ্ৰুপৰ তৰফৰ পৰা আপোনালোকক জনাই মুঠেই আনন্দিত হৈছোঁ যে অহা ছাব্বিছ মে' তাৰিখে এশ তেষষ্ঠিতম কবিগুৰি ৰবীন্দ্ৰনাথ টেগৰৰ জন্মবাৰ্ষিকী উপলক্ষে আমি এক চিত্ৰাংকণ প্ৰতিযোগিতাত আয়োজন কৰিছোঁ প্ৰতিযোগিতাখন চাৰিটা কেটা অনুষ্ঠিত হ'ব গ্ৰুপ এ গ্ৰুপ এইটো এত আছে জিৰ'ৰ পৰা চাৰি বছৰলৈকে পাৰ্টিচিপেণ্টৰ কাৰণে গ্ৰুপ বিত ফাইভৰ পৰা তেৰ বছৰলৈকে গ্ৰুপ চিত চৈধ্যৰ পৰা ওঠৰ বছৰলৈকে আৰু গ্ৰুপ ডিত আছে ওঠৰ বছৰৰ ওলোৱা যিবিলাক পাৰ্টিচিপেণ্ট আছে তেখেতে জইন কৰিব পাৰি প্ৰতিযোগিতাখন আৰম্ভ হ'ব ৰাতিপুৱা দহ বজাৰ পৰা আৰু পঞ্জীয়নৰ মাচুল হ'ল এশ টকা প্ৰত্যেকগৰাকী পাৰ্টিচিপেণ্টৰ কাৰণে আৰু প্ৰতিযোগিতাৰ স্থান হ'ল মাৰোৱাৰী যুৱ মঞ্চ এইটো আমাৰ নৰ্থ বঙাইগাঁও অপজিট ইণ্ডিয়ান অ'ভাৰচীজ বেংকত আছে এইখিনিত হ'ব আমি ল'ৰা ছোৱালীৰ প্ৰতিভা বিকাশৰ কাৰণে প্ৰতিযোগিতাখন আয়োজন কৰিছোঁ গতিকে আপোনালোকৰ সহায় সহযোগিতা কামনা লগতে আমি তিনিখন নম্বর মুকলি করেছো আর এই নম্বরের জড়িয়ে আপনারা আমার যোগাযোগ করবেন নম্বর কেটা হল নাইন ওয়ান জিরো ওয়ান ফাইভ এইট জিরো সেভেন থ্রি সিক্স এইট প্রথম নম্বর দ্বিতীয় হল ডবল এইট সেভেন সিক্স টু ত্রিপল সিক্স জিরো থ্রি আর তৃতীয় হল নাইন ফোর থ্রি ফাইভ টু ফোর থ্রি সিক্স টু জিরো ধন্যবাদ